অসমত চৈধ্যখনৰ অহৰৰ ভিতৰত এবাৰ কাৰ্বি আংলং আৰু ডিমাচৰ আমাৰ প্ৰাৰ্থী ভাৰতীয় জনতা পাৰ্টী হৰেণ সিং বেডাৱৰীয়া এটা ইতিহাস বিপুল ভোটৰ এটা জিকা স্বাৰ্থত পোনপ্ৰথমে আপোনালোকক কাৰ্ডন নমস্কাৰ জোঠাই খুলুম্বাই বিচুদাৰ আছ। ইয়াৰ লগতে মই পোনপ্ৰথমে এ এছ ডি চি ডিষ্ট্ৰিক্ট লিগেল চেল ছেক্ৰেটাৰী ভাৰতীয় জনতা পাৰ্টীৰ দ্বিতীয় দৰ্শ ভাল পোৱাৰ কাৰণে তেখেতে আমাৰ দলত আজি যোগদান কৰিব, তেখেতক আদৰণি কৰিবৰ কাৰণে মই নিমন্ত্ৰণ কৰিছোঁ। ৰাজেশ বে আমাৰ ৰাজেন বে তেখেতে আমাৰ ডিষ্ট্ৰিক্ট সভাপতি ৰতন তেৰণে ফুলম গামোচাৰে আদৰণি কৰিব। ইয়াৰ পিছত আইচা প্ৰেচিডেণ্ট কাৰ্বি আংলং বিক্ৰম ক্ৰামচা সভাপতি তেখেতে আমাৰ দলৰ যোগদান কৰিব আৰু তেখেতসকলৰ লগত বহুতো ব্যক্তি আছে। প্ৰেচিডেণ্ট আইচা বিক্ৰম ক্ৰামচা আৰু লগতে দুজন আৰু আছে বুলি কৈছে, আপোনালোকেও আহক। তেখেতসকলে ভাৰতীয় জনতা পাৰ্টী নিদিয়া তৰহ ভাৰতীয় জনতা পাৰ্টী যিবিলাকৰ উন্নয়নমূলকৰ কাম কাৰ্বি আংলং আৰু ডিমাচা কাম কৰিছে সেই নীতিয়া দৰহবিলাক ভাল পোৱাৰ কাৰণে আজি ভাৰতীয় জনতা পাৰ্টী যোগদান কৰিছে। সন্মানীয় ৰাইজসকল, আমি অহা 18 তাৰিখে হৰেণ সিং বেডাৱৰীয়া পদুম ফুলৰ চিহ্ন বিপুল ভোটত আমি কিহৰ কাৰণে জয়যুক্ত কৰিব লাগিব, কিহৰ কাৰণে জয়যুক্ত কৰিব লাগিব? এক নম্বৰ কাৰণ হ'ল, বহুত দিনৰ পৰা আমি আন্দোলন কৰি আহিছোঁ, লং ষ্টেণ্ডিং ডিমাণ্ড, অট'নমাস ষ্টেট, স্বায়ত্তশাসী ৰাজ্য, ষ্টেট উইদিন এ ষ্টেট, সেই সমস্যাসমূহ পূৰণ কৰা স্বাৰ্থত তেখেতে পাৰ্লিমেণ্টত গৈ পোনপ্ৰথমে তেখেতে পাৰ্লিমেণ্টত মাত মাতিব কাৰ্বি আংলং আৰু ডিমাচ যিটো নেকি ভাৰতৰ সংবিধানত আৰ্টিকল 244A এই সমস্যা সমাধান কৰিব লাগে বুলি তেখেতে প্ৰথম পাৰ্লিমেণ্টত গৈ তেখেতে মাত মাতিব।